বন্ধুগণ দেখোন এই ভিডিঅ'ৰে আমি ডিছকচন কৰিব প্লছ থ্ৰী ফাৰ্ষ্ট চেমিষ্টাৰ দেখন্তু ই কিছু আমি ৱান মাৰ্কাই টু মাৰ্কে আনি মাৰ্কাই কেমি কুৱেশ আচিব সেই সম্পৰ্কে আমি ডিছকচন কৰিব আৰু পেন আৰু পেপৰ টিকে ওজে যা কি বহুত ইম্পৰ্টান্ট আৰু বহুত হি গুৰুত্বপূৰ্ণ ক্লাছ টি মই আপোনাক আছিল ଆଉ ଦେଖନ୍ତୁ ଯଦି ଚ୍ୟାନେଲ ନୂଆ ଅଛନ୍ତି ତ ଚ୍ୟାନେଲ୍କୁ ସବସ୍କ୍ରାଇବ୍ କରିଦେବେ ଆଉ ବେଲାଇକନ୍କୁ ପ୍ରେସ୍ କରିକି ସବୁବେଳେ ଅଲ୍ ନୋଟିଫିକେସନ୍କୁ ଅନ୍ କରିକି ରଖିଥିବେ ଆଉ ମ୍ୟାକ୍ସିମମ୍ ରୁ ମ୍ୟାକ୍ସିମମ୍ ସାଙ୍ଗମାନଙ୍କୁ ସେୟାର୍ କରିଦେବେ ଯେଉଁଦ୍ୱାରା କି ସମସ୍ତେ ଇଜିଲି ଜାଣିପାରିବେ ତ ଦେଖନ୍ତୁ ଯଦି ଆମେ ଦେଖିବା ବ୍ଲକ୍ ୱାନର ୟୁନିଟ୍ ୱାନ୍ ରେ ତ ଆମର କ'ଣ ଅଛି ପରିବେଶ ପାଠର ତତ୍ଵ ସମ୍ପର୍କରେ ଦେଇଛି তথেৰে আমি চৰ্ট কুৱেশ কেমি আচিবান মাৰ্ক কেমি আই মাৰ্ক কেমি আন মাৰ্ক কুৱেশী আছিলে আপোনাৰ কেমি ইজিলি কৰি পাৰিব দেখন্তু এতিয়া কুৱশ্চন কোন তিয়াৰী হ'ব দেখোন পৰিৱেশ পাঠ কয়ে ক'ত আপোনাৰ কণ কৰবে এই পৰিৱেশ পাঠ কহিলে কণ দেখু টু মাৰ্ক কিনি মাৰ্ক আচিব আপোনাক কিপৰি লেখিবাৰ্ক আছিলে আপোনাৰ মানে গোটেই লাইন কিম্বা দুই লাইন আপোনাৰ লেখিদেবে কিন্তু যদি তিনি মাৰ্ক আছিল আপোনাক চেভেণ্টাইভ ৱাৰ্ড লিখা পাৰিব মানে সেই পাখা পাখি তাৰ ঠাইত কম হ'লে চলিব তাৰ ঠাইত বেছি হ'লে চলিব কিন্তু অধিক লেখিব কিছু নিড নাই দেখোন ত আপোনাক কেমি লেখিব দেখন্তু যদি টু মাৰ্ক আছিল আপোনাৰ কোন লিখিব আম চতাৰ্শ্বৰে ଆମ ଚତୁଃପାର୍ଶ୍ୱରେ ଥିବା ସମସ୍ତ ବୃକ୍ଷଲତା ଏବଂ ଜୀବଜଗତ ନିର୍ଜୀବ ପଦାର୍ଥ ସମସ୍ତଙ୍କୁ ନେଇକି ପରିବେଶ ଗଠିତ ତେଣୁ ଏସବୁକୁ ଗୁରୁତ୍ୱ କିଏ ଦିଏ ଏସବୁକୁ ଗୁରୁତ୍ୱ ଦିଏ ପରିବେଶ ପାଠ ତେଣୁକରି ଏହାକୁ କଣ କୁହାଯାଏ ପରିବେଶ ପାଠ ବୋଲି ବି ଆମେ କହିପାରିବା তো এইটা কমিটি লিখবে যেতবাদ দুই মার্ক বা কোচেন আসব সেতবে আপনার লিখবে আনি মার্ক বা আসলে আপনার কো লি এইটা তো লেখবে কিন্তু এটি আড করে দেবে কোণ এড করবে এই পরশ পাঠপায়ে প্রত্যেক ব্যক্তি প্রত্যেক ব্যক্তি নিজ নিজের সুস্থ সমাজপ্রাই প্রকৃতি আবেশ সুরক্ষা পাই যত্নশীল হওয়া উচিত ଆଉ ଦେଖନ୍ତୁ ଜନସଂଖ୍ୟା ଯେମିତି ବୃଦ୍ଧି ବଢ଼ି ବଢ଼ିଯାଉଛି ନା ସେମିତି ଶିଳ୍ପ କଲକାରଖାନା ଯାନବାହନ ପ୍ରଚୁର ବ୍ୟବହ ବ୍ୟବହାର ହୋଇଯାଉଛି ଆଉ ବ୍ୟବ ବ୍ୟବହାର ହେବା ଦ୍ୱାରା କ'ଣ ହେଉଛି ନା ଏଇ ପ୍ରକୃତିଟା ଏଇ ପ୍ରକୃତଟା ଏ ଆମର ପ୍ରକୃତିଟା କେବଳ ପ୍ରଭାବିତ ହେଉନାହିଁ ତାହା ପରିବେଶ ପ୍ରଦୂଷଣ ବୃଦ୍ଧି କରାଇଥାଏ कारण कारणप सुरक्षा निम्ते जन तो होता आवश्यक तो बहुत ही इम्पोर्टा अटे एमती का लेखि बहुत बहुत गुर्तवपूर्ण अटे और देखु तो एमती का पेन आेपर कोई यूज करें जो कि बहुत ही इम्पोर्टा बहुत ही गुर्त्वपूर्ण अटे तो आउ देखा आम परवर्त क्वेश्चन कौन यापर देखो तो। দেখন্তু যদি আমি কহিবা, যদি আমি কেবা পূর্বর কমিটি করা যখন এই পরিবেশ পাঠ দ্বারা না আমি মানে যেতকিবি পরিবেশ কমিটি সুরক্ষা করা যে কমিটি করা যে। পরিবেশ প্রদূষণ হচ্ছে এসব আমি কেউ জু পরিবেশ পাঠ দ্বারা হি দেখন্তু যদি আমি দেখিবা বৈদিক যুগরে বৈদিক যুগে কেউ লা দেখতু বৈদিক যুগের না। ସେତେବେଲେ ପରିବେଶ ସଂରକ୍ଷଣର ଯଦି ଆମେ ଦେଖିବା ତ ସେତେବେଲେ କ'ଣ କରୁଥିଲେ ନା ପ୍ରକୃତିକୁ ପୂଜା କରୁଥିଲେ ଯେମିତିକି ବୃକ୍ଷମାନଙ୍କୁ ପୂଜା କରୁଥିଲେ ପ୍ରକୃତିର ସବୁ ପଶୁମାନଙ୍କୁ ପୂଜା କରୁଥିଲେ ତ ସବୁ ଜିନିଷକୁ ବୈଦିକ ଯୁଗରେ ଲୋକମାନେ କ'ଣ କରୁଥିଲେ ପୂଜା କରୁଥିଲେ ଆଉ ଦେଖନ୍ତୁ ଅଠରଶହ ଅଣସ୍ତୋର ମସିହାରୁ ପରିବେଶ ପାଠ ଆଉ ଅଧ୍ୟୟନ ପାଇଁ ପ୍ରଥମ ଥର ପାଇଁ ପ୍ରଚେଷ୍ଟା ଆରମ୍ଭ କରିଥିଲେ কি কৰি এইট যদি আপোনাক কুৱশ্চন পচাৰিব আপোনাৰ এনচাৰ ক' কৰিব এইট বহুত বহুত গুৰুত্বপূৰ্ণ তো প্ৰথম থৰপ দেখন্তু পৰিৱেশ পাঠ আৰু অধ্যয়ন কেৱল আৰম্ভ তো অথৰশ অহাৰে আৰু কি কৰিলে ইৰনেষ্ট হাকেল না লেখি ৰখ বহুত বহুত গুৰুত্বপূৰ্ণ ইৰনেষ্ট হাকেল ইয়াৰ ইৰিনে হাকেল ବହୁତ ହିଁ ଇମ୍ପୋର୍ଟାଣ୍ଟ ଆଉ ବହୁତ ବହୁତ ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ ଅଟେ ତା'ପରେ ଦେଖନ୍ତୁ ଯଦି ଆପଣଙ୍କୁ କୋଶ୍ଚନ ପଚାରିବ ଦୁଇ ମାର୍କ ଗୋଟିଏ ସୁସ୍ଥ ପରିବେଶର ଉପାଦାନ ଗୁଡ଼ିକ ଲେଖରେ ଭାଇ ଗୋଟିଏ ସୁସ୍ଥ ପରିବେଶର ଉପାଦାନ ଗୁଡ଼ିକ ଲେଖ ତ ଆପଣମାନେ କ'ଣ କରିବେ ସୁସ୍ଥ ପରିବେଶର ଉପାଦାନ ଗୁଡ଼ିକ ହେଲା ଦେଖନ୍ତୁ ସୁସ୍ଥ ପରିବେଶର ଉପାଦାନ ଗୁଡ଼ିକ ହେଉଛି ସୁସ୍ଥ ବାୟୁ ପ୍ରଚୁର ନିର୍ମଲ ଜଲ বৃদ্ধি পাই আৱশ্যক গোটেই ভূমি আৰীৰ বৃদ্ধি আৰু ৰক্ষাপাই জৈৱিক লবণ তো বহুত ইম্পৰ্টেণ্ট আৰু দেখোন যদি ৱান মাৰ্ক পাৰিব তাৰ পাৰিব বাস্তৱৰে দেখোন যদি আমি দেখিব মনোষ আ পশু জগত কাহৰি নিৰ্ভৰশীল ত বৃক্ষ উপৰি নিৰ্ভৰশীল কৰে আৰু দেখোন বহুত বহুত গুৰুত্বপূৰ্ণ অটে আৰু কৃষক মানে ছোট ছীট পতংগ ঠাৰু আৰ পক্ষী পৰ্যন্ত নিজৰ জীৱন পাই নিৰ্ভ নিৰ্ভৰ কৰোঁ বহুত হি গুৰুত্বপূৰ্ণ অটে বহুত ইম্পৰ্টেণ্ট অটে তাৰপিছত দেখন্ত যদি আমি দেখিবা পৰিৱেশ

পৰিৱেশ হি দায়ী যদি আপোনাক কোৱশ্চন পচাৰিব যে প্ৰত্যেক ব্যক্তিৰ সুখ সমৃদ্ধিপাই কি হি দায়ী কি দায়ী তো আপোনাৰ ক' কৰিব দায়ী কয় আকৌ বহুত বহুত গুৰুত্বপূৰ্ণ অৰিজিন অফ স্পেচিজ এই পুস্তকৰ ৰচয়তা কি আপোনাৰ কণ কৰবে বহুত হি ইটেণ্ট চাৰ্লছ ডাৰৱিন্ প্ৰথম থৰপে চাৰ্লছ ডাৰৱিন্ নিজৰ পুস্তক হ'ল অৰিজন অফ স্পেচিছ দেখন্তু এই কৰিলে এই অঠৰশ অ মচহাৰে তো এই বুক্ৰে ক'লে লাগিছিলে যদি আপোনাক কুৱেশ্যন পচাৰিব ত'লে আপোনাৰ আনচাৰ ক' কৰিব জীৱ জগত আশিত সম্পৰ্ক অৱতাৰণা কৰিলে অৰিজিন অফ স্পেচিছ এই পুস্তকৰে দেখন্তু বহুত ইম্পৰ্টানে বহুতহি গুৰুত্বপূৰ্ণ অটে কেৱ কৰিলে অঠৰশ অ মচহাৰে তাৰপৰা দেখিব আমি পৰৱৰ্তী কোৱশ্চন কু আগে জিনিছ মনে ৰখিব অঠৰশ চালিছ মচাৰে দেখন্তু ডাৰৱিন্ তবুৰু দেখন্তু চাৰ্লছ ডাৰৱিন্ চাৰ্লছ ডাৰৱিংটো অঠৰশ অ মহাৰে তাৰ পূৰ্ব অঠৰশ চালিছৰে দেখন্তু ৰালফ এমৰ্চন ৰালফ এমাৰচন ক'ৰ কৰিছিল সতৰ্ক কৰ দেখন্তু যিয়ে মনছৰ ব্যৱসায়িক লাভখৰ আচৰণ হি দিন পৰিৱেশ কু ধংস কৰি দব বহুত ইম্পৰ্টান অটে আও বহুত হি গুৰুত্বপূৰ্ণ অটে আপোনালোক ৱান মাৰ্ক পঢ়ি পাৰে দেখন্ত যে কি দেখন্তু অঠৰশ চালিছ মচহ সতৰ্ক কৰিক লাভখুৰ আচৰণ হি দিনে পৰিৱেশকু ধ্বংস কৰি দব আপে উত্তৰ কণ কৰো তাৰপিছত দেখন্ত আমেৰিকীয় মই ৰাকেল কাৰচন দেখন্তু ৰাকেল কাৰচন তাৰ পুস্তৰ না হ'ল চাইলেণ্ট স্প্ৰিং এই চাইলে স্প্ৰিং পুস্তকৰ ৰচয়তা কি আপোনাৰ ক' কৰিব কাৰচন কৰে আৰু ক'ৰপৰা কৰিলে নেখন্তু সেই ব্য়াপক কীটনাশক ব্যৱহাৰ দ্বাৰা পৰিৱেশ আীৱজগত ক্ষয় ক্ষতি সম্পৰ্কৰে সূচনা প্ৰদান কৰিলে সাইলেণ্ট অফ স্প্ৰিং এই বুক্ৰে ত' বহুত হি ইটেণ্ট অটে চাইলেণ্ট অফ দেখোন চাইলেণ্ট স্প্ৰিং এই বুকৰে সেই কীটনাশক ব্যৱহাৰ দ্বাৰা পৰিৱেশ অ জীৱ জগতৰ ক্ষয় ক্ষতি সম্পৰ্কৰে সূচনা প্ৰদান কৰিলে ৰাকেল কাৰচন তাৰপিছত দেখন্তু পৰৱৰ্তী কুৱেশ ভাৰতৰ দেখন্তু বহুত বহুত গুৰুত্বপূৰ্ণ বুক অফ দ ইণ্ডিয়ান বাৰ্লছ এই পুস্তকৰ ৰোচিটা কি এতিয়া লেখা নাই কিন্তু আপোনাৰ ক' কৰিব যদি এগজামৰে আচিব দেখন্ত বুক অফ দ ইণ্ডিয়ান বাৰ্লছৰ তাৰ ए पुस्तकर रचयिता हेर्छ साम आली एु लेखिरह पेन् आपरे युज गरे साम आली साम आली हौँ बुक अफ द इन्डिया वाल्स रचयिता आ आउँछु यही बुके संपर्क सम्पर्क लेखाहे केवल पक्षी संपर्क सम्पर्क लेखाहे भारतीय विशिष्ट पक्षी प्रेमी लेखक हौ साम आली जि बुक अफ द इंडियन वार्ल्स माध्यम से पक्षी मेस কু ৰক্ষা কৰাৰ ভূমিকা সম্পৰ্কৰে আলোকপাত কৰি এই বুকে তহত ইম্প অটে আৰু বহুত হি গুৰুত্বপূৰ্ণ অটে তামে দেখিবা দেখন্ত আৰু যদি আমি দেখা চিপ্কো আন্দোলন দেখোন চৰ্কুচেন পঢ়ি পাৰি দেখোন চিপ্কো আন্দোলনৰ নেতা কি তো উত্তৰ ক'ত কয় চিপ্কো আন্দোলনৰ নেতা হ'ব সুন্দৰ লা বহুগণা আৰু নৰ্মদা বঞ্চাও আন্দোলনৰ নেতা হ'ব মেধা পাঠকৰ বহুত বহুত গুৰুত্বপূৰ্ণ অটে আনে ৰখিবি সটকুচেন কথা যদি মোক কয়ি এইটাই মনে ৰখিব মহৰ মেহ্টা এই ক' মনে ৰখিব দেখন্ত ताजमहल सुरक्षा आरक्षण संग्राम सङ्राम सफलता पाँच कि के उत्तर कमे महेश चंद्र मेहता ए ताजमहल सुरक्षा आउरक्षण संग्राम सङ्ग्राम सफलता पाँच तिमी क्वेश्चन पचार दुई मार्क तो देख्नु परिवेश पाठर उपदान गुडिक लेख त आप पापाठर आउटा ଗୋଟିଏ ଦେଖନ୍ତୁ ସୁସ୍ଥ ପରିବେଶର ଉପାଦାନ ପଚାରିଥିଲା ଏଇଟା ସୁସ୍ଥ ପରିବେଶର ଉପାଦାନ ଗୁଡ଼ିକ ତ ଆପଣମାନେ କ'ଣ କରିବେ ସୁସ୍ଥ ବାୟୁ ପ୍ରଚୁର ନିର୍ମଳ ଜଳ ବିକାଶ ଓ ସମୃଦ୍ଧି ପାଇଁ ଆବଶ୍ୟକ ଭୂମି ଶରୀର ବୃଦ୍ଧି ଓ ରକ୍ଷା ପାଇଁ ଜୈବିକ ଲବଣ ତ ଏଇଟା ହେଉଛି ଆମର ଦେଖନ୍ତୁ ପରିବେଶ ପାଠର ଉପାଦାନ ଗୁଡ଼ିକ ଲେଖ ଯଦି ଆପଣଙ୍କୁ କୋଶ୍ଚିନ୍ ପଚାରିବ ତାହେଲେ ଉତ୍ତର କ'ଣ କରିବେ ଦେଖନ୍ତୁ ପ୍ରାକୃତିକ ସମ୍ପଦ ଆଉ ସେଗୁଡ଼ିକ ସୁରକ୍ଷା ଆଉ ପରିଚାଳନା ପ୍ରାକୃତିକ ସମ୍ପଦ ସେଗୁଡ଼ିକର ସୁରକ୍ଷା ଆଉ ପରିଚାଳନା ପରିସଂସ୍ଥା ଓ ଜୈବିକ ଜୈବ ବିବିଧତା ପରିବେଶ ପ୍ରଦୂଷଣ ଓ ନିରାକରଣ ପରିବେଶ ଦ୍ୱାରା ସୃଷ୍ଟି ହେଉଥିବା ସମସ୍ୟା ଜନସଂଖ୍ୟା ଆଉ ପରିବେଶ ଏଇଟା ହେଉଛି ଦେଖନ୍ତୁ ପରିବେଶ ପାଠର ଉପାଦାନ ଗୁଡ଼ିକ ଏଗୁଡ଼ିକ ଅଟେ ତାପରେ ଆମେ ଯିବା ଦେଖନ୍ତୁ আপনি কোশ্চেন লিখি রাখতে বহুত বহু গুরুত্বপূর্ণ অটে দেখুন যদি আপনার স্ট কোশ্চেন পড়ে ওয়ান মার্ক তো দেখুন এইটা দেখুন কি মানুষকে সৃষ্টি করে লালন পালন কে আপত্তা দিয়ে তা আপনার মানে করবে পরিবেশ পরিবেশ। মানুষকে সৃষ্টি করে আপনি পালন করে আপা দিয়ে তো লিখি বিঠো বহুত বহুত গুরুত্বপূর্ণ অটে আ এই মানুষ হি প্রকৃতির দুরুপযোগ করে পরিবেশ কু কম করছে নষ্ট করি করি করে চালছে যে কোনসি প্রাণী বা উদ্ভিদ হোক সে একা ভাব জীবনযাপন করা সম্ভব নুহে প্রত্যেক দেখো যদি আমি কব অন্য উপরে নির্ভর নির্ভরশীল রয়েছেন যেমি দেখ জীবমণ্ডল গোটি পরিসংস্থা দ্বারা নিত আক ভৌতিক জৈৱিক আজৈৱিক পাৰিপাৰ্শ্বিক কাৰকেই গঠিত তো যদি আপোনালোক কোৱশ্চন পচাৰিব এনচাৰ কণ কৰবে দেখোন জীৱমণ্ডল গোটেই পৰিসংস্থা দ্বাৰা নিয়ন্ত্ৰিত জীৱমণ্ডল কাহ দ্বাৰা নিিত আপোনাক ক' কৰিব পাৰিংস্থাৰা নিিত আই জীৱমণ্ডল এই জীৱমণ্ডল नहीं कि गठित जदि आप क्वेश्चन उत्तर तर कह भौतिक जैविक आउ अजैविक पारिपार्शिक कारक को, जो को, और जो को, को का नहीं कि गठित आखिर परवर्ती नेक्ट जाए देखा आदि आम देख मनुष्य कारण विभिन्न शिल्प प्रतिष्ठा कारखाना কীটনাশক কারখানা প্রতিষ্ঠা হচ্ছে তো দেখত মনুষ্য নিজ স্বার্থপ্রে জঙ্গল কাটি চা দ্বারা কি পৃথিবীতে তাপমাত্রা কণ করছে বৃদ্ধি তো দেখো পরবর্তী নেক্স যাওয়া দেখো এইগুলো কিছু দরকার নাই যদি আপনার কোশ্চেন পচার যে পরেশ অধ্যয়ন বহুবিধ বিষয় সম্পৰ্কে কিছু লেখ যদি আপোনাক কুৱেশ পচাৰিব তাৰ এনচাৰ কোন কৰিব আপোনাৰ কাহ সৈতে জড়িত দেখু কলা বিজ্ঞান বাণিজ্য ভেষজ শাস্ত্ৰ আইন কম্পিউটৰ আৰু আধুনিক জ্ঞান কৌশল আৰু প্ৰত্যেকটি পৰিৱেশ বিজ্ঞান সহ অঙ্গাঙ্গী ভাবে সম্পৃক্ত এই পরশ পাঠটি তাপরে দেখুন আউ গোট কোশ্চেন মনে রাখত বহুত ইম্পর্টান্ট আহ গুরুত্বপূর্ণ যে পরিবেশ পাঠার লক্ষ্য কোণ তার উদ্দেশ্য কোণ বহুত ইম্পর্টান্ট আহ গুরুত্বপূর্ণ লেখি রখিবে দেখ প্ৰত্যেক জীৱৰ অন্য়জীৱ নিৰ্জীৱ পদাৰ্থ মান সৈতে সম্পৰ্ক এভাৱ হিৱেশ পাঠৰ মূল লক্ষ্য এইটাক লেখি ৰখন্তু যে পৰিৱেশ পাঠৰ মূল লক্ষ্য কণ মূল উদ্দেশ্য ক'ত যদি আপোনাক কুৱেশ পচাৰিব তাপে কণ কৰো দেখন্তু আপোনাৰ লেখিব যে প্ৰত্যেক সজীৱৰ অন্য সজীব নির্জীব পদার্থ মান সম্পর্ক এবং প্রভাব হি পরেশ পাঠার মূল লক্ষ্য আদি আমি দেখব আতকিবি দেখত শিল্প শিল্পায়ন করা শিল্প যেতকিবি জীবনশৈলী আমার জীবনশৈলী ଆମର ଯେତିକି ବି ଶିଳ୍ପ ପ୍ରତିଷ୍ଠା ହେଉଛି ନା ତା ଦ୍ୱାରା କ'ଣ ହେଉଛି ଏଇ ପରିବେଶଟା କେବଳ କ୍ଷତି ହୋଇ ଚାଲିଛି ତାପରେ ଦେଖନ୍ତୁ ପ୍ରାକୃତିକ ସମ୍ପଦର ଯେତିକି ବି ଦୁରୁପଯୋଗ ଯୋଗ ହେଉଛି ନା ଏଇଟା ପରିବେଶ ପୁରା କ୍ଷୟ ହେଇ ହେଇ ଚାଲୁଛି ଦେଖନ୍ତୁ ଅବକ୍ଷୟର ମୁଖ୍ୟ କାରଣ ଅଟେ ଦେଖନ୍ତୁ ବହୁତ ହି ଇମ୍ପୋର୍ଟାଣ୍ଟ ଏଇଟା ଗୋଟେ ତିନି ମାର୍କ କୋଶ୍ଚିନ୍ ପଡ଼ିପାରେ কণ পঢ়ি পাৰে যে পৰিৱেশ সুৰক্ষাৰ নীতি নিয়ম পালন ৰ আৱশ্যকতা যোন দে বুক্ৰে যে পৰিৱেশ পাঠৰ নীতি নিয়মগুড়িক আলোচনা কৰ যদি লেখ কয় তো আপোনাৰ উত্তৰ কণ কৰ বহুত বহুত গুৰুত্বপূৰ্ণ অটে নীতি নিয়মগুড়িক তই কোনো মনে ৰখিব বহুত ইম্পৰ্টান ଆଉ ବହୁତ ହିଁ ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ ଅଟେ ତ ଦେଖନ୍ତୁ ମଣିଷ ଜୀବନ ଜୀବିକା ପାଇଁ ପ୍ରକୃତିର ଦାନ ଅତୁଳନୀୟ ତେଣୁ ପ୍ରକୃତିକୁ ଭଲ ପାଇବା ସହିତ ପ୍ରକୃତିର ଯତ୍ନ ନେବା ଆମମାନଙ୍କର ଦାୟିତ୍ୱ ହେବା ଉଚିତ ତାପରେ ଦୁଇ ନମ୍ବରରେ ଦେଖନ୍ତୁ ପ୍ରତ୍ୟେକ ଦିନ ଆମ ପାଇଁ ପବିତ୍ର ଅଟେ ପ୍ରତିଦିନ ପ୍ରକୃତି ପରିବର୍ତ୍ତନ ହେଲେ ହିଁ ଆମ ପାଇଁ ନୂଆ ନୂଆ ତତ୍ଵ ତଥ୍ୟ ଆଣିବା সহিত ঋতু পৰিৱৰ্তন কৰি থাকে আকৌ কোন দিছে মনছ অন্য জীৱ জন্তু ঠাৰ উন্নত হলে মধ্য অীৱ জগত ধ্বংস কৰাৰ কোনো অধিকাৰ নাই আৰু অন্য়ীৱ আৰু উদ্ভিদ প্ৰত্যা কৃতজ্ঞ হেবা উচিত কাৰণ সেই জীৱন ধাৰণ কৰিব সম্ভৱ হৈ পাৰিছে আৰু যদি আমি দেখা ଆଉ ଗୋଟିଏ କ'ଣ ଦେଇଛି ଦେଖନ୍ତୁ ଏହେତୁକ ଭାବରେ ଯେଭଳି ଜନସଂଖ୍ୟା ବୃଦ୍ଧି ଘଟୁଛି ନା ଯେତିକି ବି ମଣିଷ ମାନେ ବଢ଼ି ବଢ଼ି ଚାଲିଛନ୍ତି ନା ତାହାକୁ ଅଟକାଇବା ଉଚିତ ଜନସଂଖ୍ୟା ବୃଦ୍ଧି ଘଟୁଛି ତାହାକୁ ଅଟକାଇବା ଉଚିତ କାରଣ ଜନସଂଖ୍ୟା ବୃଦ୍ଧି ହିଁ ପ୍ରକୃତି ଉପରେ ବୋଝ ହେବାକୁ ବସିଛି ଆଉ ଧ୍ୱଂସାଭିମୁଖୀ ଯୁଦ୍ଧାସ୍ତ୍ର ବ୍ୟବହାର ଦ୍ୱାରା ପ୍ରକୃତିର ବହୁ ଦୁର୍ଲଭ ସମ୍ପଦ ଲୀନ ହେବାକୁ ବସିଛି ତେଣୁ ମଣିଷ ସମାଜ ଏଥିରୁ ବିରତ ହେବା ଉଚିତ ଆଉ ମଣିଷ ନିଜର ସ୍ୱାର୍ଥ ପାଇଁ ପ୍ରକୃତିକୁ ନଷ୍ଟ କରିବା ପରିବର୍ତ୍ତେ ପ୍ରକୃତି ଆଉ ପରିବେଶକୁ ସୁରକ୍ଷା ଆଉ ସଂରକ୍ଷଣ କରିବା ଉଚିତ ଆଉ ପ୍ରାକୃତିକ ସମ୍ପଦକୁ ଧ୍ୱଂସ କରି ଆମେ ବର୍ତ୍ତି ପାରିବା ନାହିଁ ଆମ୍ଭେ ପ୍ରକୃତି ଆଉ ପରିବେଶକୁ ଧ୍ୱଂସ କରି আম ভৱিষ্যত পিন্ধি বিপদক ঠেলি দিবা উচিত নুহে সেইপাই সতৰ্ক হোৱা সৈতে ভৱিষ্যতপৰাই গোটেই সুন্দৰ সুস্থ পৃথিৱী ছাডিদেৱা উচিত আকৃতি সম্পদ বিনিযোগেৰে দেখু মিত ব্যৱতা গ্ৰহণ কৰা উচিত তো বহুত ইম্পৰ্টেণ্ট কেৱল এই জিনিছ লেখিলে ইম্পৰ্টেণ্ট নুহে আপোনাৰে লিখিব এইটো কৰি লিখিদেবে কিছু পইণ্ট টু পইণ্ট লিখিব

ଏଥିରେ କ'ଣ ଲେଖା ହେଇଛି ମଣିଷ ଅନ୍ୟ ଜୀବଜନ୍ତୁ ଠାରୁ ଉନ୍ନତ ହେଲେ ମଧ୍ୟ ଅନ୍ୟ ଜୀବଜଗତ ଧ୍ୱଂସ କରିବାରେ କୌଣସି ଅଧିକାର ନାହିଁ ତ ଏଇଟାକୁ ମନେ ରଖିବେ ତାପରେ ଦେଖନ୍ତୁ ପରବର୍ତ୍ତୀ ଜନସଚେତନତା କ'ଣ ଦେଖନ୍ତୁ ସାମାଜିକ ହୋଇଗଲା ସାଂସ୍କୃତିକ ହେଇଗଲା ଆଉ ଅର୍ଥନୈତିକ ଦେଖନ୍ତୁ ପ୍ରାକୃତିକ ପରିବେଶରେ ନା ଧ୍ୱଂସ ହେଲେ ମାନବ ସଭ୍ୟତାର ପୁରା କ'ଣ ହେଇଯିବ ଧ୍ୱଂସ দেখুন পরিবেশক না নির্মল এবং সুস্থ রখিবা সমস্ত কর্তব্য দেখ এটি দেখুন এ বহ ছোট চ্যাপ্টরটি বহু ছোট চ্যাপ্টর অ

ଦେଖନ୍ତୁ ଏଠି ଲେଖା ହେଇଛି ବହୁତ ବହୁତ ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ ଅଠରଶହ ଅଣସ୍ତୋର ମସିହାରେ ଦେଖନ୍ତୁ ପରିବେଶ ପାଠ ଓ ଅଧ୍ୟୟନ ପାଇଁ ପ୍ରଥମ ଥର ପାଇଁ ଇରନେଷ୍ଟ ହାକଲ ଇରନଷ୍ଟ ହାକଲଙ୍କ ଦ୍ୱାରା ଆରମ୍ଭ ହୋଇଥିଲା ଆମର ପରିବେଶ ପାଠ ଓ ଅଧ୍ୟୟନ ଅଠରଶହ ଅଣସ୍ତର ମସିହାରେ ତ ଇରନେଷ୍ଟ ହାକଲ କରିବେ आ देख जी लंग क्वेश्चन पचार तो आपण मैंने बहुत ही सुंदर स्टेप बाय स्टेप लिखिबे केमती लिखिबे देखते लंग क्वेश्चन बहुत ही इजी लगे आपन को टेन मार्क रो स्टेप बाय स्टेप पॉइंट बाय पॉइंट तो आपन को कहीं मार्क पारिबे ना सो वर्तमान पई रखिबा तो आप मैने लंग क्वेश्चन तो इजीली लिखि पारिबे तो परवर्ती वीडियो रे मु नै के आसवि So, पारें पारें कि सो बर्तमान थैंक यू सो मच जय हिंद बंधुगण